Hello students, welcome to the channel. মই কল্পজ্যোতি বৰা আৰু আজিৰ এই ভিডিঅ'ত আমি ক্লাছ 10 এক্সাৰসাইজ 2.2 question number 16 ডিসকাস কৰিম। সো question number 16 কি কৈছে চাও হা, find the cubic polynomial. Okay, কেটা cubic polynomial লাভ কৈছে the sum of zeros, sum of product of zeros আৰু product of zeros দিয়া আছে। আমাক sum of zeros কৈছে 2 হয় বুলি কিনে, ঠিক আছে। সো আমি ইনফৰমেশন খিনি লিখি যাওঁ। আমাক কৈছে sum of zeros কিমান হয় 2, ঠিক আছে। নেক্সট কৈছে sum of the product of zeros is -7. Okay, তো এইটো ইনফৰমেশ্যনো লিখি লওঁ, sum of product তোমালোকে of zeros বুলি লিখিবা, sum of product equal to কিমান কৈছে -7 আৰু ফাইনেলি আমাক কৈছে product of the zero is -14 বুলি কিনে, তো এইটো মই লিখিলোঁ product of zeros কিমান কৈছে -14। অ'কে, এইকেইটা ইনফৰমেশ্যন দি কেনে আমাক এটা কিউবিক পলিনমিয়েল ল'ব কৈছে, ঠিক আছে। সো একেবাৰে ইজি কুৱেশ্যন হয়, আমি এটা ফৰ্মুলা পৰা জানিব লাগিব। এই ফৰ্মুলাটো ইয়াত মই লিখি ৰাখিছোঁ, এইটো x³ মাইনাছ ছাম অফ জিৰ'ছ x স্কুৱেৰ প্লাছ ছাম অফ প্ৰডাক্ট x মাইনাছ প্ৰডাক্ট অফ জিৰ'ছ, ঠিক আছে। এই ফৰ্মুলা তোমালোকে জানিব লাগিব, এইটো লিখি ল'বা, ঠিক আছে। আমি এনেকৈ লিখিম therefore required cubic polynomial equal to কি বুলি লিখিম, ফৰ্মুলাটো লিখি ৰাখোঁ x³ মাইনাছ, এইটো ফৰ্মুলাটো মনত থৈ দিবা দেই। ইয়াত ছাম অফ জিৰ'ছ লিখিব পাৰা, নহ'লে আলফা প্লাছ বিটা প্লাছ গামা বুলি লিখিব পাৰা। মই ছাম অফ জিৰ'ছ বুলি লিখিছোঁ, ছাম অফ জিৰ'ছ x স্কুৱেৰ প্লাছ ছাম অফ প্ৰডাক্ট x মাইনাছ কি লিখিম প্ৰডাক্ট অফ জিৰ'ছ, ঠিক আছে। অ'কে, ইয়াত আমি এতিয়া বহাই দিম যিকেইটা ভেলু হয় x³ মাইনাছ ছাম অফ জিৰ'ছ জেগাত কি বহাম, ছাম অফ জিৰ'ছ জেগাত বহাম 2, ঠিক আছে। তো ছাম অফ জিৰ'ছ হৈ যাব 2 আৰু x স্কুৱেৰ মাল্টিপ্লাই হৈ যাব, মানে 2x স্কুৱেৰ বনি যাব এইটো, দেন প্লাছ তাৰপিছত কি বহাম ছাম অফ প্ৰডাক্ট আমাক কি দিছিলে -7, এনেকৈ -7 লিখিবা আৰু মাল্টিপ্লাই হৈ আছে x, দেন আছিলে মাইনাছ প্ৰডাক্ট অফ জিৰ'ছ হৈছে -14, ঠিক আছে। অলপ চিম্প্লিফাই কৰি দিওঁ এইটো, x³ মাইনাছ 2x স্কুৱেৰ প্লাছ মাইনাছ -7x মাইনাছ প্লাছ 14, এইটো তোমাৰ আনচাৰ, ঠিক আছে। একেবাৰে চিম্পল, অকল তোমালোকৰ এই ফৰ্মুলাটো মনত থ'ব লাগিব, ঠিক আছে। x³ মাইনাছ ছাম অফ জিৰ'ছ বহাওঁ x স্কুৱেৰ, দেন আকৌ ছাম অফ প্ৰডাক্ট বহাওঁ, তাৰপিছত আকৌ x দি মাল্টিপ্লাই কৰোঁ আৰু তাৰপিছত লাষ্টত প্ৰডাক্ট অফ জিৰ'ছটো লিখি দিওঁ। এই বস্তুটো মনত থ'ব লাগিব, মই ডাঙৰ ডাঙৰকৈ লিখি দিছোঁ, তোমালোকে কপিত এই বস্তু নোট ডাউন কৰি ল'বা, ঠিক আছে। আৰু মই কিউবিক পলিনমিয়েলৰ গোটেইখিনি ইনফৰমেশ্যনৰ ওপৰত দি থৈছোঁ, ঠিক আছে। ইজি আছিলে কুৱেশ্যনটো একেবাৰে। থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'। কুৱেশ্যনটো কেনেকৈ কৰিব লাগে যদি মই ভালদৰে বুজাই দিব পাৰিছোঁ, তেন্তে ভিডিঅ'টো লাইক কৰি দিবা আৰু কমেণ্ট কৰি দিবা, আৰু চেনেলটোৰ যদি নতুন আছা তেন ছাবস্ক্ৰাইব কৰি দিবা। অ'কে, চি ইউ ইন দ্য নেক্সট ভিডিঅ'।